বিগত 10 দিন ধৰি সন্ধানহীন হৈ আছে নগাঁৱৰ পিয়ু শইকীয়া নামৰ এজন 22 বছৰীয়া যুৱক। ফৌজদাৰী পত্নীৰ মৃদুল শইকীয়াৰ পুত্ৰ পিয়ু শইকীয়া এজন বিশেষভাৱে সক্ষম যুৱক। যোৱা 29 ছেপ্টেম্বৰত সন্ধানহীন যুৱকজন নিজ পিতৃ আৰু পিতৃৰ কেইজনমান বন্ধুৰ সৈতে গুৱাহাটীলৈ গৈছিল। গুৱাহাটীৰ পল্টন বজাৰৰ পুলিচ গেষ্ট হাউচৰ পৰাই সন্ধানহীন হোৱা যুৱকজনক পিতৃৰ বন্ধু কেইজনেই অপহৰণ কৰাৰ সন্দেহ কৰিছে পৰিয়ালে। ইতিমধ্যে এই সন্দৰ্ভত যুৱকজনৰ মাতৃ অঞ্জলি শইকীয়াই পাণবজাৰ আৰক্ষী থানাত এক লিখিত অভিযোগ দাখিল কৰিছে। এইটো হেৰুৱা নহয়, সিহঁতে মানে এইটো কিবা ক'ৰবাত লুকুৱাই থৈছে, নহয় কিবা এটা কৰিছে, মানে এইটো সোধপোচ কৰিলেহে ওলাব। নৱবৰা, বাবুল বনিয়া আৰু লোকেন্দ্ৰ কলিতা, এই তিনিওজনে লুকুৱাই থৈছে বুলি মই সন্দেহ কৰিছোঁ। কাৰণ মোৰ ল'ৰাটোৱে মানে অলপ সময় সি হেৰালে, অলপ সময়ৰ পিছত তাৰ হাতত দুটা মোবাইল থাকে, মোবাইল দুইটা লগে লগে চুইচ অফ। সি কোনোবা মানুহক ক'ব জানে, তাৰমানে মোৰ ঘৰটো নগাঁৱত, মই হেৰালোঁ, মই পাপালে ফোন কৰিম, মোৰ মালে ফোন কৰিম, এই কথাখিনি সি ক'ব জানে। কিন্তু সি কিয় ফোনটো, তাৰ ফোনটো মানে চুইচ অফ হৈ আছে, একদম চুইচ অফ। সি কাৰো ওচৰত ধৰা কিয় পৰা নাই, মই এদিন দুদিনলৈকে ভাবিলোঁ যে সি কাৰোবাৰ ওচৰত ধৰা পৰিব, কিন্তু এতিয়ালৈকে সি কাৰো ওচৰতে ধৰা পৰা নাই। সেইকাৰণে এনেকুৱা লাগিছে যে ক'ৰবাত সি বন্দী হৈ আছে, ক'ৰবাত কোনোবাই তাক আবদ্ধ কৰি ৰাখিছে, যে সেইকাৰণে তাক কোনো পোৱা নাই তাৰমানে, সেনেকুৱা বুলি মোৰ সন্দেহ হয়। 29 তাৰিখে ৰাতিপুৱা 8টামান বজাত মই আৰু মোৰ দুজন বন্ধু ঘৰৰ পৰা যাওঁতে আৰু মোৰ ল'ৰাটোৰ সৈতে গুৱাহাটী গৈছিলোঁ। তাৰপিছত পাণবজাৰ থানালৈ গ'লোঁ, তাত কেচ এটা দিলোঁ, দি পেলাই তেতিয়াৰ পৰা বিচাৰি আছোঁ, এতিয়ালৈকে পোৱা নাই। আৰু সিহঁতে কোনো ধৰণৰ বিচাৰ ফুচাৰ কৰা নাই, সিহঁতে মোলৈ ফোনত খবৰো নিদিলে। এতিয়া তাৰ পৰা নাইকিয়া হ'ল নে নাই, ৰাস্তাতেই নাইকিয়া হ'ল, সিহঁতে সঠিক কথাটোও কোৱা নাই মানে। এতিয়া কেনেকৈ নাইকিয়া হ'ল সেইটো এতিয়া মানে ৰহস্য হৈ আছে। যোৱা 8 দিন 9 দিনৰ মূৰত কালি মই ঘৰলৈ আহিছোঁ, 9 দিন মই গুৱাহাটীতে তাক বিচাৰি ফুৰিছোঁ।